guys. Welcome back to my channel Tepsis Vlog. Aji moi apnalukok mur amar gaokhonor oloman mur bhal loga disoke etoman dekhabole aisu. Etia asu bortoman khilor uporot paharot. Esak bohut uporot asu. Iphale agor nisna gos gosoni nuha hoi gol. To sai thabok video tu. Itu mur bondhu tiklak tu sopote log dhoru sopote ahe mur logot. Kokajone jakoi besi bole goise ini oloman uthai dilu aru. Eya hol soha apnalukor ta ki buli koy etu bujanabosun. Mas dhoribole jitu byabohar kora hoy. Soya pothar phale ahisilu karone dekha palu dekha dilu. এইটো হৈছে টংগৰ ইয়াতে মানুহ থাকে ৰাতি যেহেতু হাতি আহে খেতি পথাৰত হেতু কাৰণে হাতি খেদিবৰ কাৰণে তাতে মানুহে থাকে তো এতিয়া গাইস টংটো পাৰ হ'লো আৰু হলু এয়া হৈছে ডিংঘৰ ইয়াতে মানুহকিটা নাই আৰু বৰ্তমান সময়ত গোলগৈ ঘৰত এয়া জাকৈ থৈ দিছে সহাত থৈ দিছে মাছ ধৰা খজুলি এনুকা পথাৰৰ মাজত ডিংঘৰ থাকিলে বহুত ভাল লাগে পথাৰৰ কামখিনি কৰি জিৰাবলে কাৰণে এনুকা পিছত ভাত কিটা খোৱা কিমান ভাল লাগে এনুকা কিন্তু মই বহুত ভাল পাও আৰু ভাত খাই কিন্তু বহুত ভাল লাগে নেকি ডিং ঘৰ বিলাকত বহি আৰু ইফালে কিবা কি ৰুইছে তো এনেকে আমি পথাৰ ফুৰি আছো খেলজিয়া ধাননীৰ মাঝে মাঝে আপোনালোককো লৈ গৈছো আপোনালোককো দেখাইছো এইখন আমাৰ গাঁৱৰ সুবুৰি গাঁও হয় দিকসাক বুলি কয় আৰু হিখৰৰ হিফালৰ মানুহবোৰৰ খেতি পথাৰো এখিনিত আছে আৰু আমাৰ ইফালৰো তো হিফালৰ পৰা ঘূৰি এটো সাইডে পাহাৰৰ ওচৰৰ কাষেদি ৰাস্তা আছে আগতে পাহাৰ ৰাস্তাই আছিলে এতিয়া ভাল কৰি দিলে আৰু আমাৰ ইফালে উলাইহি আৰু ইয়া আমাৰ গাঁও টপাটলি বহুত ভাল লাগে এতিয়া যাম মই হেইটো টং ঘৰ লৈকে আপোনালোকেও মোৰ লগত বলক আৰু তো গাইস মই আহি পালো এতিয়া মই ইয়াতে উঠিবলে চেষ্টা কৰিম আপোনালোককো দেখুৱাম আৰু ওপৰতে মানে মামা এজন আছে কি কি বনাইছে তাকে দেখুৱাম বাহৰ বস্তু কিবা বনাই আছে বুলি তো ওচৰতে পুখুৰী পথাৰ একদম কি কম আৰু একদম ভাল লাগিছে Tidak agak tapi saya pernah loko video itu kori dekhuam aru. Iya mana boyu lagi ya saya ya. Ki korim. Ada teh uti pene rokhi asumoy. To guys moy jene tene ahi palu ya. Lama sama kali istilah ini. Masalah itu nama tuh pahori gue sila. Itu karena ulta ulta hari gue sila mana zamoni aru. Tapi u bisa taruh gompalu aru. Kikoy. Uthilo jene tene tay tolote thakile. Hi pare kini to tapi u nuthile. বাকি ইয়াতে মামা ইয়াতে থাকে গাঁৱৰ হয় মামা বুলি ক'ব পাও তো এই ইয়াতে বহি বহি ইয়া কাম আৰু খালৈ বনুৱা কাম দুনিয়া কৈ সময় বিলাক নষ্ট নহয় কৈ সময়খিনি পাৰ কৰাই আছে লগতে ধান খেতিখিনিও চাইছে লগতে বাহৰে বনুৱা কিছমান খজুলিও বনাইছে জেনে ধৰণৰ জাকৈ খালৈ ইয়া এতিয়া দেখুৱা ধৰণৰ তো এতিয়া মই মানে বিচাৰি ফুৰিছো ক'ত ডাঙৰ ডাঙৰ শিল আছে যিয়ে নহওক এতিয়া মানে আপোনালোকক মানে দেখুৱাম একেবাৰে ওপৰৰ পৰা দৃশ্য আমাৰ গাঁওখনৰ দৃশ্য আৰু কেনেকুৱা লাগে জনাব যদি ভাল লাগিছে এতিয়া ভিডিঅটো লাইক এটা কৰি দিয়ক চাই থকা মানুহসকল মানে মোৰ বন্ধু বান্ধৱী হ'ব মৰমৰ বন্ধু বান্ধৱী হ'ব এতিয়া ড্ৰোন উৰাম আমি দেই মই তেতিয়া সময়ত ভিডিঅ কৰি থকা নাছিলোঁ বেলেগে কৰি আছিলে লো মোৰ লগজনীৰ লগত খিলৰ ওপৰত বহি ভালে আৰু উঠাই দিছে আও কৰো
sorai si kuti bilakor mat bilakunok. Iman dunia lagi se. Nirob polibe. So guys, setia sauk drone shoot. Amar ekdom ek upor parade. Hilo upor parade drone. Ya hasil diksa kau falo pro haras tato. Ding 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 ding. Bud bahal lagi kehujan pori be kehujan potar. To ya kih hilo pro pro uti video tu kora hole. To guys aji video tu imane jodi video tu sahi bahal lagi le tenen hola like kori dia share kori dia comment kori zana bole napa hori bo. Aru punor eta notun video le apna loko hokoluke lokom. Titi aloke. Bye bye.